কালিপাড়ার আজি বিস্তীর্ণ অঞ্চল জলমগ্ন জরাখর নদী, মানে আপনি ইতিমধ্যে সমগ্র ঠাইসমূহ পরিভ্রমণ করেছে পুয়ার প্রায়, কি পরিবেশ? আজি পুৱতি নিশাৰ পৰা আচলতে সমগ্র বাৰীপাৰা অঞ্চল জৰাখৰ পানীৰে পুৰা প্লাবিত হৈ আছে। বহুকেইখন গাঁও জলমগ্ন হৈছে ইতিমধ্যে। আৰু মই NDRF আৰু SDRFৰ উদ্ধাৰ কাৰ্য তেওঁলোকে চলাই আছে, মানুহক উদ্ধাৰ কৰি আনি আছে। আৰু আমি মই বহুকেইখন গাঁৱলৈ গৈছোঁ। এতিয়ালৈকে মই ঢেকেৰি গাঁৱলৈ গ'লোঁ, তাতো পৰিৱেশ যথেষ্ট সংকটাপূৰ্ণ। মানুহৰ ঘৰতে আবদ্ধ হৈ আছে। ইতিমধ্যে উদ্ধাৰ কাৰ্য হৈছে আৰু তেওঁলোকক ৰিলিফ দিয়াৰো এটা ব্যৱস্থা আমি প্ৰশাসনৰ পৰা ব্যৱস্থা কৰাৰ এটা আমি হেৰি লৈছোঁ। মই এতিয়া উপস্থিত আছোঁ দীঘলী গাঁৱত। এতিয়া জৰাখৰৰ পানী ইয়াতো বাঢ়িবলৈ লৈছে। দীঘলী গাঁৱৰ পৰিৱেশ ৰাইজ আতংকিত হৈ আছে। মই ভাবোঁ এই প্ৰত্যেক বছৰে আচলতে আমাৰ জৰাখৰ নদীয়ে প্লাবিত কৰে এই অঞ্চলসমূহত। আমি ইয়াৰ ফ্লাড ৰিটেনশ্যন ৱালো দিছোঁ, অলপমান হৈছে সহায়ক, কিন্তু বিশেষ কৰিব পৰা নাই। কিন্তু অলপমান পানী হ'লে এই ফ্লাড ৰিটেনশ্যন ৱালে প্ৰটেকশ্যন দিছে, কিন্তু এইবাৰ যথেষ্ট পানী আহিছে। সেইকাৰণে মই ভাবোঁ ৰাইজৰ লগত থাকিবলৈ কাৰণে আহিছোঁ। ৰাইজৰ ওচৰত এই দুখৰ সময়ত মই ৰাইজৰ লগত থাকি ৰাইজক উদ্ধাৰ কাৰ্য কৰিছোঁ আৰু ৰিলিফ প্ৰদান কৰিবলৈ কাৰণে মই আহিছোঁ। মই ভাবোঁ আপোনালোকো সহায় সহযোগিতা কৰাটো মই কামনা কৰিছোঁ। আপোনাৰ এই অভিযান আজি নিশালৈকে চলিব? নিশ্চিতভাৱে মোৰ বহুকেইটা অঞ্চল ইয়াতে প্ৰথমতে জৰাখৰ নদীৰ ঢেকেৰি গাঁও অঞ্চলত প্লাবিত হয়, তাৰপিছত ক্ৰমান্বয়ে আহি পেলাই আমাৰ বালিপাৰা অঞ্চল প্লাবিত হয় আৰু ক্ৰমান্বয়ে গৈ পেলাই পাটগাঁও ঘোঁৰামাৰী এই অঞ্চলত প্লাবিত হয়। সেইকাৰণে মই ভাবোঁ যে আজি নিশালৈকে হয়তো পানী এই অঞ্চলত থাকিবই। তো সেইকাৰণে ৰাইজৰ লগত থাকিব লাগিব, উদ্ধাৰ কাৰ্য ক'ৰবাত কৰিবলগীয়া হ'লে কৰিব লাগিব। সেইকাৰণে আপোনালোকো মই দেখিছোঁ আপোনালোকে একমত পানীত গৈ পেলাই আপোনালোকে বাতৰি সংগ্ৰহ কৰিছে। ময়ো ৰাইজৰ মাজলৈ গৈছোঁ আৰু ৰাইজে ভাল পাইছে যে ৰাইজৰ এই দুখৰ সময়ত অন্ততঃ আমি সকলোৱে ৰাইজৰ ওচৰত যাব পাৰিছোঁ। এতিয়ালৈকে হোৱা নাই, আমি খালি উদ্ধাৰ কৰি আছোঁ ৰাইজক। ক'ৰবাত যদি মানুহ আবদ্ধ হৈ আছে, SDRF আৰু NDRFৰ যোগেদি আমি তেওঁলোকক উদ্ধাৰ কৰিবলৈ কাৰণে চেষ্টা কৰিছোঁ।